হেল্ল' গাইছ, নমস্কাৰ। আজি মই এটা নতুন ভেজিটেৰিয়ান, একদম পিয়'ৰ পিয়'ৰ ভেজিটেৰিয়ান লৈ আহিছোঁ। এয়া আছে শাকনি বাৰীৰ ৰঙালাও আগ, এয়া দেখিছে নহয়, ৰঙালাও আগ পূৰা বইল হয়, তেল চেল দিয়া নাই। লগত আছে এয়া ভাত কেৰেলা দুটা আছে, লগত এয়া তিঁহ আছে, লোকেল হয়, এইটো ফ্ৰেছ হয়। আৰু ইয়াত দালি আছে, দালি আৰু লাও আৰু ডিম আৰু আলু চব্জি আছে এইটো। আৰু লগত আছে ভোট জলকীয়া, দেখিছেনে, ভোট জলকীয়া, ভোট জলকীয়া আছে। আৰু আচাৰৰ এটুকুৰ জলকীয়া লৈছোঁ, আৰু এটা গোটা আছে, আৰু নিমখ আছে, নেমু আছে, আৰু আলু আছে, ইয়াত কঁঠাল গুটি। প্ৰথমে কঁঠাল গুটিকেইটা অলপ চাটনি বনাই লওঁ। হা, কৃষ্ণ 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 কৃষ্ণ, আজি বৰষুণ বতৰ, আজি ঘৰৰ বাৰী চুকৰ, এই যে খাম আৰু, এই আগতে পিটিকি লওঁ দেই এইকেইটা। ইয়াৰ কৰি পিটিকি লৈছোঁ, পিঁয়াজ চিয়াজ লোৱা নাই আৰু, পিঁয়াজ লৈ ইমান এটা ভাল নালাগে মোক, সেইকাৰণে পিঁয়াজ লোৱা নাই, নিমখ অকণমান লগাই লৈছোঁ। একদম কঁঠাল গুটি চাটনি খুব ধুনীয়া হৈছে, অলপ দালি লৈ লওঁ। এতিয়া দিওঁ আৰু দেই ৰাইজসকল, কেনেকুৱা লাগিছে কমেণ্ট কৰিব, আৰু বেয়া বেয়া কমেণ্ট নকৰিব, খালি আপোনালোকে প্ৰথমবাৰ মই এয়া ভেজিটেৰিয়ান শাক খাইছোঁ, লোকেল ভেজিটেৰিয়ান পিয়ৰ গ্ৰীণ সেউজীয়া শাক পাচলি কৃষ্ণ। প্ৰথমে ভাত কেৰেলা, ধুনীয়া হৈছে, ধুনীয়া হৈছে। লাও আলু আৰু ডিম দি লোকেল ডিম বুলি বনাইছিলে, এইটো খাইছোঁ, খুব ধুনীয়া। অলপ নেমু চেপিলোঁ, জলকীয়া চলকীয়া খুৱাইছোঁ না, পেটত ধৰিব পাৰে। বেষ্ট লাগিছে কঁঠাল গুটিৰ চাটনি, ঘৰতো ৰঙালাও শাক এনেকৈ বইল কৰি খাই জাপ দি খাই চাবচোন কিমান মজা লাগে। সেউজীয়া শাক পাচলি খাব লাগে, বডি হেলথ ভাল থাকে। ধুনীয়া লাগিছে দেই বনবাদীসকল,
Fresh, you know, local. Bari sukor, local, it's a fresh one, fresh one. That's what you do. So I took a little jump in the day. Sub sub your life, sir. Wrong allow act. I look at how this happened. I'm not going to be able to get a little bit of a Ekra kyo pala dim, ekra ukhai dim. Khatam hoye gel phone bari gel video to bhal lagile like koribo share koribo comment koribo aru notun jaise jen dise subscribe kori jabo thank you bye bye.